আজি আমাৰ কেন্দ্ৰীয় নেতৃত্ব মাননীয় ৰাহুল গান্ধী ডাঙৰীয়াৰ ওপৰত অবিৰতভাৱে আজি কিছুদিনৰ পৰা কিছু বিজেপিৰ অৰুচনাত পৰি কিছু নেতাই উত্তেজনামূলক পৰিচিতমূলক কথা কৈ আহিছে এজনে কৈছে এজন শিখ নেতা তেখেতে কৈছে যে ইন্দিৰা গান্ধীৰ দৰেই মৃত্যু হ'বৰ কাৰণে ৰাহুল গান্ধীক সাজু হ'ব দিছে আৰু এজন শিৱসেনাৰ বিধায়ক চিন্ধে সমষ্টিৰ তেওঁ সঞ্জয় আপোনাৰ গাইকুৱাৰ তেখেতেও কৈছে যে ৰাহুল গান্ধীৰ জিভা কাটিলে এঘাৰ লাখ টকা পুৰস্কৃত দিব দিয়া হ'ব আমি আমাৰ মাননীয় নেতাজনৰ জীৱনৰ প্ৰতি যি ভাবুকি আহিছে গোটেই ভাৰতবৰ্ষতে আজি প্ৰতিবাদ সাব্যস্ত কৰা হৈছে আৰু আমি আজি এই মানৱেন্দ্ৰ শৰ্মা কমপ্লেক্সৰ পৰা বিজেপি চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে কংগ্ৰেছে ভাৰত স্বাধীন কৰা এটা পাৰ্টী ব্ৰিটিছক ভয় নকৰা এটা পাৰ্টী গতিকে তেওঁলোকে এনেকুৱা পৰিচিতমূলক উত্তেজনামূলক ভয় ভাবুকি প্ৰদান কৰি কংগ্ৰেছক তেওঁলোকে ৰুদ্ধ কৰিব নোৱাৰে সেয়ে আমি আজি সকীয়াই দিব বিচাৰিছোঁ অসমতো আমাৰ অসমীয়া মাননীয় মুখ্যমন্ত্ৰীয়ে বিভিন্ন সময়ত মানুহক ভয় ভীতিগ্ৰস্ত কৰি মানুহৰ মাজত যিটো এটা প্ৰৰোচিত বাতাবৰণৰ সৃষ্টি কৰিছে তাকো আমি সকীয়াই দিব বিচাৰিছোঁ সেয়ে আজি অসম প্ৰদেশ মহিলা কংগ্ৰেছ আমাৰ জিলা কংগ্ৰেছ সকলোৰে নেতৃত্বত আমি জিলাই জিলাই আজি এই প্ৰতিবাদী কাৰ্যসূচী আৰম্ভ কৰিছোঁ যাতে বিজেপিয়ে ভয় আৰু ভীতি প্ৰদৰ্শন কৰি আমাৰ মাননীয় নেতাগৰাকীৰ প্ৰতি যিটো ভয় খাইছে আজিৰ তাৰিখত নৰেন্দ্ৰ মোদী যেতিয়া বিদেশত গৈছিলে তেওঁলোকে ভাড়া মানুহ দি পেলাই তেওঁক পপুলাৰিটি কিন্তু রাহুল গান্ধী যেটা বিদেশ যায় আপনা আপনি রাহুল গান্ধীর প্রতি মানুষের সমর্থন ভারতীয় সকলের যে সমর্থন তার প্রতি ট্রস্তমান হয়ে গোট কথাখিন্ধীক নসাত নিকে এইবিল কথা এৰি মানুষক সে আমি কোথা আমার নেতা রাহুল গান্ধী ডরিয়ায় ভারত জোরো ন্যায় যাত্রার জড়িয়ে গোটে পৃথিবীরা সমর্থন লাভ করবরণে সক্ষম হৈছে আৰু বিজেপি ট্ৰষ্টমান হৈ তেওঁলোকে এই নেতাগৰাকীৰ ওপৰত বিভিন্ন ধৰণৰ পৰিচিত বাতৰি কৰি ভয় আৰু ভীতিৰে তেওঁক প্ৰাণে মৰাৰ যিটো ভাবুকি দি পেলাই তেওঁলোকে ৰুদ্ধ কৰিব বিচাৰিছে কংগ্ৰেছক তাক আমি গৰিহণা দিছোঁ আৰু এইসকল নেতাক মোদী চৰকাৰে অতি সোনকালে কাৰায়ত্ব কৰি তেওঁলোকক গণতন্ত্ৰৰ প্ৰতি যাতে ভাবুকি কঢ়িয়াই আনিব নোৱাৰে তাৰ কাৰণে আমি আজি এই প্ৰতিবাদ কাৰ্যসূচী আৰম্ভ কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ